এতিয়াতো বিরোধী হেতু কথা কবই কারণ এতিয়া বিরোধী সব লগ লাগিছে আপনালকে জানে 5 মাহ আগত বিরোধীর কার্যকাল কি আছিল ভূপেন বৰাই নিজে কৈছিলে যে আমাক ইউডিএফৰ ভোট নালাগে উপনির্বাচনৰ সময় কালি কি পৰিবেশ হল আপনালকে দেখিছে বিরোধী এতিয়া বিরোধীয়ে ইউডিএফে কংগ্রেসে ইন্ডিপেন্ডেন্ট সিপিএম সিপিএমএল সব একেলগে লগ হৈছে তাৰমানে তেওঁলোকৰ স্থিতিটো এনেকুৱা হৈ গ'ল দৰকাৰ হলে তেওঁলোকে ইউডিএফক নিজৰ পুত্ৰৰ দৰে মৰম কৰিব আৰু যেতিয়াই দৰকাৰ নাথাকে তেওঁলোকে ফুটবল দলিয়া দিয়ে দলিয়াই পেলায় আমাৰ মুখ্যমন্ত্ৰীৰ স্পষ্ট মতামত যে বিৰোধীৰ ভোট আমাক লাগে আমি আহ্বান কৰিছোঁ কিন্তু ইউডিএফৰ ভোট আমি বিচৰা নাই আজি অখিল গগৈ ডাঙৰীয়াই ইমান জাতীয়তাবাদী তেওঁৰ এজন বৃহৎ তেওঁ ডাঙৰ নেতা ফৰিং জঁপিয়াদি জঁপি আছে এছেম্বলিৰ ভিতৰত এনেকুৱা লাগিছে যে তেওঁলোকৰ অৱস্থা নাই যিকোনো প্ৰকাৰে বিজেপিক ৰুট কৰিবলৈ হ'লে বাংলাদেশৰ ভোটো তেওঁলোকক এতিয়া দৰকাৰ হৈছে এইটোৱে বুজাইছে যে দৰকাৰ হ'লে তেওঁলোকে বিধায়ককে তেওঁলোকৰ যিটো এথিক্স আছে এথিক্সো পাহৰি যাব সময়ত আকৌ নিৰ্বাচন হ'ব তেওঁলোকে আকৌ নিৰ্বাচন হ'লে আকৌ পৌৰ যেতিয়া আমাৰ মিউনিচিপাল চৰি আমাৰ পঞ্চায়ত নিৰ্বাচন হ'ব তেতিয়া আকৌ নতুন নাটক আৰম্ভ কৰিব যে আমি অসমীয়া মানুহৰ ভোটেৰে আমি আগবাঢ়িম কিন্তু আমাৰ মুখ্যমন্ত্ৰীৰ স্পষ্ট মতামত যে ইউডিএফক বাদ দি পেলাই আমি সকলোৰে ভোট বিচৰাটো আমাৰ অধিকাৰ আছে ৰাজ্যসভাত এতিয়া ৰাইজে সিদ্ধান্ত ল'ব যে বাংলাদেশীৰ ভোট তেওঁলোকক লাগে নে আমাৰ অসমীয়া মুখ্যমন্ত্ৰী এজনে অসমীয়া মানুহৰ ভোট বিচাৰি ৰাজ্যসভাত বিচৰাটোত কিবা ভুল হৈছে মই স্পষ্টতাৰে কওঁ দুখন ৰাজ্যসভাৰ আসনতে আমাৰ জয় নিশ্চিন্ত আৰু এনেকুৱা ডাঙৰ কথা একো নহয় যে আপোনালোকে নেভাবিব যে বিৰোধীৰ এটা সময়ত গৈ তেওঁলোকৰ নিজৰ স্থিতি নোহোৱাই যাব আজি কংগ্ৰেছ স্বাধীনতাৰ পিছত মই এইটো আগতেও কৈছোঁ যে ৰাজ্যসভাত কংগ্ৰেছ শূন্য হৈ যায় কালি ৰিপুণ বৰাৰ ষ্টেটমেণ্ট চাইছোঁ বা আমাৰ দেৱব্ৰত শইকীয়াৰ ষ্টেটমেণ্ট চাইছোঁ কিয় স্পষ্টতাৰে ক'ব নোৱাৰে যে মুখ্যমন্ত্ৰীক ফোন কৰিছে বুলি ইফালে সিফালে ঢপলিয়াই আছে মুখ্যমন্ত্ৰীটো কৈ দিছে যে মোক বিৰোধীয়ে ফোন কৰে তেওঁলোকে কিয় সাহসেৰে ক'ব নোৱাৰে যে হয় আমি মুখ্যমন্ত্ৰীক ফোন কৰোঁ মুখ্যমন্ত্ৰীক ফোন কৰিলে তেওঁলোকৰ জগৰ লাগে তাৰমানে কি পেটে পেটে তেওঁলোকে আমাৰ মুখ্যমন্ত্ৰীক বিচাৰে আজিও মই কৈছোঁ এতিয়া বিৰোধীত থকা ব্যক্তিসকলৰ বিশেষকৈ কংগ্ৰেছ আপুনি দেখিব বহুত বিধায়ক কংগ্ৰেছৰ মন আমাৰ মুখ্যমন্ত্ৰীৰ লগত আছে দেহটোহে খালি কংগ্ৰেছৰ লগত আছে সময়লৈ অপেক্ষা কৰক আমি বিচাৰিম যে এখন কংগ্ৰেছ মুক্ত চৰকাৰ আমি ইতিমধ্যে স্থাপন কৰিছোঁ আৰু ৰাজ্যসভাটো কংগ্ৰেছ মুক্ত হ'বলৈ গৈ আছে নাই সেইটোৱে কৈছোঁ যে ইউডিএফৰ দৰে দল এটাৰ আজি সহায় ল'ব লগা হৈছে ইউডিএফ নহ'লে তেওঁলোক নচলে এতিয়া আজি কংগ্ৰেছ দলৰ স্থিতি স্পষ্ট কৰক কালি নে পৰহি কোনোবা এজন কংগ্ৰেছ দলৰ কোনোবা এজন নেতাই কৈছে যে আমাৰ আমি এই দলত থাকি কি লাভ ৰাতিপুৱা ইউডিএফক লাগে গধূলি আকৌ ইউডিএফক খেদি পঠিয়ায় আকৌ ৰাতি 2 বজাতকৈ আমি একেলগে লগ হ'ম তেওঁলোকৰ কোনো স্থিতি নাই কিন্তু আমাৰ স্থিতি স্পষ্ট যে আমি নিৰ্বাচনত 2016ত আঞ্চলিকতাবাদক লৈ আমি চৰকাৰ কৰিছিলোঁ 2021তো চৰকাৰ কৰিছোঁ আৰু 2026তো আমাৰ চৰকাৰ হ'ব নিশ্চিন্ত থাকোঁ নাই এইটো অকণমান হৈছে দাম বঢ়াটো লৈতো এটা চৰ্চা হৈছে মুখ্যমন্ত্ৰীয়ে নিশ্চয় এই বিষয়ে মন্ত্ৰীসভাই নিশ্চয় আলোচনা কৰিব কাৰণ মই আপোনালোক এটা কথা কৈছোঁ যে আমাৰ মুখ্যমন্ত্ৰীয়ে 5 টকা 5 টকা অন্য ৰাজ্যতকৈ ডিজেল পেট্ৰলত কমাই দিছিল কিন্তু এই পৰিৱেশ পৰিস্থিতিলৈকে দাম বঢ়াটো আমি মানি লৈছোঁ আৰু সেই দাম বঢ়াৰ ক্ষেত্ৰত নিশ্চয় আমাৰ কেবিনেটে এটা ভাল সিদ্ধান্ত ল'ব নাই তাকে মই কৈছোঁ এইটো লৈ পেলাই আজি চৰ্চা গোটেইবিলাক কথা আজি একেলগে নকওঁ এতিয়া ৰাজ্যসভা চলি আছে ৰাজ্যসভাটো আপোনালোকে শেষ কৰক তাৰপিছত দাম বঢ়াৰ কথালৈ আমি পাতিম কিন্তু এটা কথা আপুনি মনত ৰাখিব এইখন বাজেটত আমাৰ অসমীয়া মানুহৰ গঞা মানুহক চুই যোৱা বাজেট আপোনালোকে মোক এটা কথা কওক স্বাধীনতাৰ পিছত এজন মুখ্যমন্ত্ৰী দেখুৱাই দিয়ক যোনে ফ্ৰী বিজুলী দিছিল 50 ইউনিট ফ্ৰী আজি অসম চৰকাৰে অৰুণোদয়ৰ যোগেদি দিয়া এবাৰ সিদ্ধান্ত লৈছে এটা সময়ত দেখিব যে অসমখন এটা নতুন দিশলৈ গৈ আছে বহুতে বিৰোধীয়ে সমালোচনা কৰে
আৰু এটা বছৰক বিৰোধীয় সমালোচনা কৰিব পৰা ব্যৱস্থা আমাৰ এই চৰকাৰখনৰ ওপৰত নাথাকিব আমি আশা কৰিছোঁ ভাল হ'ব ছাৰ হিতাধিকাৰীক দিয়া কথাটো এনেকুৱা নহয় যে গাঁৱৰ বহুত পৰিয়াল আছে যাৰ ঘৰত খাবলৈ চলিবলৈ ইনকাম নাই সেইবিলাক মানুহক যদি অসম চৰকাৰে দুখীয়া মানুহে কিবা এটা পোৱাটো আপোনালোকে নিবিচাৰে নেকি দুখীয়া মানুহতো আমাৰেই মানুহ আজি অসমীয়া পৰিয়াল প্ৰায় 85% পৰিয়াল গাঁৱৰ লগত কৃষিৰ লগত জড়িত বহুত পৰিয়ালৰ এনেকুৱা হয় যে আজি দিনত যদি হাজিৰা নকৰে তেওঁলোকে খাবলৈ অৱস্থা নাই তে সেই পৰিয়ালবিলাকক অসম চৰকাৰে বা ভাৰতীয় জনতা পাৰ্টীয়ে যদি চাইছে বেয়া পাব লগা কি আছে ভালে পাব লাগে উৎপাদনো বাঢ়িব আপুনি দেখিব যে জি এছ ডি পি এবাৰ বাঢ়িছে আপোনালোকে দেখিছে 13.5 জি এছ ডি পি বৃদ্ধি হৈছে আজি মধ্যপ্ৰদেশত মহাৰাষ্ট্ৰত 23 আজি আমি 13.2 আমি যাবলৈ পাৰিছোঁ তে ঘৰুৱা উৎপাদন বাঢ়িব কিয় নাবাঢ়িব এইটো অকণমান ধৈৰ্য ধৰক এতিয়া কৃষিত আমাৰ জোৰ দিছে মুখ্যমন্ত্ৰীয়ে এটা সময়ত দেখিব এই মুখ্যমন্ত্ৰী 9 মাহে হৈছে ল'বলৈ আৰু এটা বছৰ যাব দিয়ক অহা বছৰ জি এছ ডি পি চাব ফাৰ্ষ্টেষ্ট ৰাজ্যৰ ভিতৰত আজি মহাৰাষ্ট্ৰ কওক তামিলনাডু কওক বা গুজৰাট কওক একে সময়ত আমি যাবলৈ সক্ষম হওঁ অকণমান অপেক্ষা কৰক না না আমিতো আগতেও কৈছোঁ যে AUDFক আমাৰ মুখ্যমন্ত্ৰীয়ে কৈছে AUDFৰ সমৰ্থন নালাগে আমাৰ এজেণ্ডাই আছিল AUDF বাদ দি পেলাই আমি নিৰ্বাচনত গৈছিলোঁ আমাৰ স্থিতিটো এতিয়া স্পষ্ট আছে আমি আজি কৈছোঁ যে কালি দেখিছোঁ অখিল গগৈ ফৰিং জঁপি আদি জঁপি আছে এছেম্বলিৰ ভিতৰত হাঁহিয়াৰ পাত্ৰ হৈছে মই সেইকাৰণে কৈছোঁ যে এনেকুৱা নেপায় কালিতো তেওঁলোকৰ প্ৰায় 5টা কুৱেশ্যন আছিল 5-6টা কুৱেশ্যন তেওঁলোকে সেই কুৱেশ্যনখিনি তেওঁলোকে কালি বিধানসভাত পালে হয় পবিত্ৰ সময়খিনি তেওঁলোকে নিজৰ সময় নষ্ট কৰিলে আল্টিমেটলি কি হ'ল সেই সমষ্টিৰ উন্নয়নৰ কিছু বাধাটো কালি নিশ্চয় অলপ হ'লেও পৰিছে আমি ভাল পাইছোঁ যে আমাৰ ভাল আমাৰ কুৱেশ্যনবিলাক আমি কালি মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি আমি উত্থাপন কৰিছোঁ কালি গোটেই প্ৰশ্ন বিৰোধীৰ এটাও নাই কাৰণ তেওঁলোক নাইয়ে কালি তেওঁলোকে কিবা এখন বেলেগ দুনিয়াত গুচি আছে মই ভাবোঁ যে উন্নয়ন লাগিব আৰু বিধায়কজন উন্নয়নৰ এটা অংশ মুখ্যমন্ত্ৰীজন উন্নয়নৰ এটা অংশ এই পবিত্ৰ বিধানসভাত এজন বিৰোধীয়ে যেতিয়া প্ৰশ্ন ৰাখে তেওঁৰ ব্যক্তিগত প্ৰশ্ন নেৰাখে নহয় প্ৰশ্ন ৰাখে সেই পবিত্ৰ আপোনাৰ বিধানসভাটো আজি কালি 7টা প্ৰশ্ন যেতিয়া তেওঁলোকে মিছ কৰিছে তাৰমানে কি সমস্যাটো কাৰ হৈছে গাঁৱৰ মানুহৰ হৈছে তেওঁলোকে দৰমহা পাব পায়ে থাকিব তেওঁলোকে টিভিত আজি ওলাবলগীয়া আছে ওলাই থাকে কিন্তু ক্ষতি কাৰ হৈছে জনসাধাৰণৰ ক্ষতি হৈছে আমি নিবিচাৰোঁ জনসাধাৰণৰ ক্ষতি হোৱাটো